Hello everyone, good evening. এতিয়া মই গা পা ধুই ৰেডি হৈ আহিছোঁ। এতিয়া হৈছে সন্ধিয়া 5:30। তো আজি যে আমাৰ এইপিনে দিনত ইমান বেছি বতাহ মাৰিছে আৰু বতাহ মৰাৰ কাৰণে আজি যে মোৰ আমাৰ মানে বহুত বেছি ডাঙৰ লোকচান হ'ল ক'ব পাৰি। আৰু তাৰমানে কি আমাৰ নতুনকৈ এটা দোকানৰ ৰুম বনাই থকা হৈছে। তাতে মানে বালি মাটি পিণ্টত ভৰোৱা হৈ আছে আৰু যিখিনি বেছি হৈছিলে পিনটো ভৰি পিনি তো ওপৰলৈকে দিয়া হৈ আছে মানে। তো ইমান মানে বতাহ মাৰিছে আজি, বতাহত মানে মৰুভূমি নিচিনাকৈ বালিবোৰ উৰিছে। আৰু উৰাৰ পিছত কি হৈছে, ঘৰৰ যে ৰাস্তা পিনৰ যি ভেণ্টিলেটৰ আছে, ভেণ্টিলেটৰখন মানে বাৰে বাৰে বতাহত খুলি যায়। তো খুলি যোৱাৰ কাৰণে মানে মই কি কৰিলোঁ, এডাল লোহাৰ ষ্টিক দি, এই লোহাৰ যে পালেঙত যে আঠুৱা ষ্টিক থাকে, সেই ষ্টিক দি পেলাই মানে জোৰছে ভেণ্টিলেটৰখন মাৰি দিলোঁ। গোটেই গ্লাছখনে ভাঙি গ'ল মানে বতাহৰ কাৰণে। মানে আজি ইমান ডাঙৰ লোকচান হ'ল। সেইখন ভাল কৰিব গ'লেও 200-300 টকাটো লাগিব এতিয়া। তো সেই ইমান ধূলি বালি হৈছে আজি, কাপোৰ চাপোৰ মেলা কৰা, ঘৰ চৰ সাৰোঁতে মেলোঁতে ইমান ধূলি বালি হৈছে। তো সন্ধিয়া সময়ত এনে গা নুধোঁ বেলেগ দিনাখন, আজি মানে ইমান ধূলি লাগিছে গাটো। তো সেইকাৰণে এতিয়া গা ধুই আহিলোঁ। গা ধুই আহি বাছ বহিছোঁ, ভাবিছোঁ অকণমান ভেচলিন লগাই লওঁ ওঠত, কাৰণ ওঠটো শুকান লাগিছে। আৰু কিয় কাৰণে ইমান দিনটো বতাহ মাৰিছে যে। আপোনালোকৰ সেইফালে বতাহ মাৰিছেনে নাই বাৰু? আমাৰ এইফালে দিনত যিমান ডাঙৰ ধুমুহা মানে মাৰিছে ন, ৰাতি হ'লেতো একদম ভয় লগা মানে। দিনত কাৰণে তথাপিও দেখি থাকোঁ যিহেতু, সেইটো ইমান হেৰি কৰিব নোৱাৰি। তাৰপিছত ভেচলিন লগাই লওঁ আৰু অকণমান বডি লোচন লগাই লওঁ। মই এইটো বডি লোচন লগাওঁ। তো অকণমান বডি লোচন লগাই লওঁ, কাৰণ গাটো চাবোন দি ধুই আহিছোঁ ন, একদম মানে শুকান লাগিছে। সেইকাৰণে বডি লোচন অলপ লগাই লওঁ। তো সেয়াই। তো আজি ভাতে বনাব পৰা নাছিলোঁ দিনত। 2:30মান বজাতহে ভাত বনাইছোঁ বতাহৰ কাৰণে। ইমান বেছি বতাহ, টিং চিং ধমধমাই আছে। তো আমাৰতো ভেণ্টিলেটৰখনো ভাঙিয়ে গ'ল। আৰু এতিয়া গা পা ধুই আহি ভাবিছোঁ চুলিখিনি অলপ ফনিয়াই লওঁ। তাৰপিছত আনপিনে মই ৰাখিছোঁ গাখীৰ। তো গাখীৰখিনিও খাম মানে, এইখিনি কাম কৰোঁ আৰু সেইটো কথা। এতিয়া বতাহ এৰাই নাই অৱশ্যে, তথাপি দিনতকৈ অকণমান কমিছে। কিন্তু ভাবিছোঁ আজি ৰাতিলৈ চাগে বহুত বেছি বতাহ থাকিবই, আৰু সোনকালে ভাত বনোৱা আৰম্ভ কৰিবই লাগিব বুলি ভাবিছোঁ। তো গাটো ধুই দিওঁতেহে ভাল লাগিছে। ইমান বালি লাগিছে মানে ঘৰ চৰ জাৰু দিয়াৰ পিছত মানে ইমান ধূলি, বাপৰে, মৰুভূমি নিচিনা ধূলি উৰিছে আজি আৰু মানে বতাহত। এয়া অলপমান চিকেন আনিছে। আজি চিকেন আৰু ৰুটিয়ে খাম বুলি ভাবিছোঁ, কাৰণ দিনত ভাত খাওঁতে যে 2:30 বজাত ভাত বনাইছোঁ। তো 3:30মান বাজিছে ভাত খাওঁতে। সেইকাৰণে ৰাতিয়েও ভাত খাবলৈ মন নাই। ৰাতি মানে এতিয়া 6টাই বাজিছে। মই জল্দি বনাব আহিছোঁ, কাৰণ ইমান বতাহ মাৰিছে। আকৌ যদি কাৰেণ্টটো গুচি যায় বা আকৌ বেছি বতাহ আহিলে ভয়ো লাগিব, গেছ জ্বলাই থাকিব। সেইকাৰণে সোনকালে বনোৱা আৰম্ভ কৰিছোঁ। আৰু চিকেন আৰু ৰুটি, আমি 2টা মানুহে যিহেতু 3টা ৰুটি আৰু চিকেনখিনি গ্ৰেভি টাইপৰ কৰিম, সিমানে আৰু। আজি সাজত জল্দি বনাই যাব লাগে, কাৰণ বতাহৰ কাৰণে ভয় লাগিছে। দিনত যিহেতুহে ডাঙৰ বতাহ আহিছে, আৰু ৰাতিও তেনেকুৱা হ'লেতো ভয়ে লাগিব। সেইকাৰণে জল্দি বনাই লওঁ বুলি ভাবিছোঁ। মই চিকেন বনাবলৈ আৰম্ভ কৰিছোঁ। পিঁয়াজ দিছোঁ 2টা কাটি, কেঁচা জলকীয়া 4টা দিছোঁ, শুকান জলকীয়া 2টা আৰু অকণমান পাঁচফোৰণ দি তেলতে ভাজি আছোঁ। এতিয়া তেলতে নিমখ আৰু হালধিও দি ল'ম। তাৰপিছত এইপিনে চিকেনখিনি থৈ দিছোঁ। চিকেনখিনি ভাজি ল'ম ভালকৈ। তাৰপিছত এইপিনে ৰেডি কৰি ৰাখিছোঁ কেপচিকাম, বিলাহী, ধনিয়া পাত আৰু আলু। তো এতিয়া পিঁয়াজখিনি ভজা হৈ গৈছে অলৰেডি। তো চিকেনখিনি দি দিওঁ। ফাৰ্ষ্ট অকণমান হালধি দি দিওঁ, নিমখ হালধি, তাৰপিছত চিকেনখিনি দি দিম। এয়া হালধি দি দিলোঁ। এতিয়া লাৰি দিওঁ অলপ। পাঁচফোৰণ কেইটামানহে দিছোঁ কমকৈ, কাৰণ বেছি পাঁচফোৰণ দিলে আজিকালি পাঁচফোৰণবিলাকত যিহেতু মিঠি গুটি বেছি থাকে, গতিকে তিতা লাগে। সেইটো কাৰণে কমকৈ পাঁচফোৰণ দিছোঁ। তো এতিয়া এইখিনি হৈ গ'ল আৰু চিকেনখিনি দি দিওঁ। একেবাৰে
হালধি আৰু নিমখ দিয়ে দিছোঁ, কাৰণ পিছলৈ নিদিওঁ আৰু নিমখ যোগ কৰিয়ে দিছোঁ। চিকেনখিনি এতিয়া অলপ সময় ভালকৈ ভাজি লওঁ। চিকেনখিনি অলপ সময় চিকেনখিনি ভাজি ল'লোঁ আৰু এতিয়া চিকেনখিনি ভজা হৈছে যিহেতু বেছি ভাজিলেও বেয়া হ'ব, কাৰণ আলুৰ লগত আকৌ ভাজিব লাগিব। সেইকাৰণে আলুখিনি দি দিওঁ। আলুৰ লগত আকৌ অলপ সময় চিকেন ভাজিবই লাগিব যিহেতু। এতিয়া পিছিলোঁ আদা নহৰুখিনি দি দিওঁ। আদা নহৰুখিনি দি পেলাই অলপ সময় ভাজি থাকিম। তাৰপিছত বাকীবোৰ মছলা এড কৰিম আৰু বিলাহী দিয়াৰ পিছত। এয়া পিছিলোঁ আদা নহৰুখিনি দি দিলোঁ। এতিয়া মাংসৰ সৈতে ভালকৈ ভাজোঁ আদা নহৰুখিনি। আৰু মাংসৰ সৈতে ভালকৈ ভাজি লওঁ অলপ। তাৰপিছত বাকীবোৰ মছলা এড কৰিম আৰু বিলাহী দিম, কেপচিকাম দিম। সেইবোৰতো বাকী আছেই দিবলৈ। এতিয়া আলু আৰু চিকেনখিনি আদা নহৰু দি ভালকৈ ভাজি ল'লোঁ। এতিয়া কেপচিকাম দিম, তাৰপিছত বিলাহী দিম আৰু বাকীবোৰ মছলা এড কৰিম। এয়া বিলাহী আৰু কেপচিকাম দি দিলোঁ। এইপিনে কেপচিকাম, বিলাহী আৰু সকলো মছলা পাতি দিয়া হৈ গ'ল। এতিয়া ভালকৈ ভাজি আছোঁ। তাৰপিছত অকণমান গৰম পানী দি সিজিবলৈ দিম, গ্ৰেভি টাইপ কৰিম আৰু ওপৰৰ পৰা ধনিয়া পাত কাটি দিম। মাংসৰ গ্ৰেভি ৰেডি হৈ যাব। মোৰ কেপচিকাম দিয়া মাংস গ্ৰেভি ৰেডি হৈ গ'ল আৰু এতিয়া মই ৰুটি বনাবলৈ লৈছোঁ। তো ৰুটি বনাই লওঁ, তাৰপিছত খাম আৰু। এতিয়া বনাই মেলি ৰেডি কৰি থৈ আহিছোঁ। আজি ভিডিঅ'টো মই এইখিনিতে সামৰণি মাৰিছোঁ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰিব। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। বাই বাই।